स्वाद सकुले गुली जाबोले मन तुमी सागर हुआ मोए नदी एखन निजर करी लुआ तुमारे होई रोम तुमार मरमते खदाए जिरोनी रोम देखिए यू गमे पासी मोर कह आज मोर अतिथि से स्वागंती शर्मा अर्थात अपने चाहिए बेहरबारी आउटपोस्टर इंग्लिश बैदे स्वागत इंग्लिश बैदे खूब धुनिया नाम इंग्लिश बैदे प्रथम बायोग्राफी राउंड आरम्भ करूँ बायोग्राफी राउंड लव स्टोरी राउंड आम इनके करूँ गति के बायोग्राफी राउंड आरम्भ कर जन्म कत के मोर जन्म गुवाहाटीते गुवाहाटी दिसपुर दिसपुर हस्पिटल और जदि उइज कोइबो बिचारे तेटा कोनटो डेटत कोइबो 13 डिसेम्बर माने आही आसे डेट आही गिफ्ट शिप किनि रेडी होखियो परा होइसे एकदम घर आही बा शूटिंग लोकेशन आही उइज कोइबो परबो आही खूब धुनिया कय आ घर कोन कोन मो घर मय मार देटा नाम गिटा कय दिले भल आसे मोर मार नाम कृष्णा गोस्वामी आरो देटार नाम गौतम कुमार शर्मा आरो शिक्षा कोर परा कोदै মই শিক্ষা মোৰ মানে মোৰ একদম স্কুলৰ পৰা ন স্কুলৰ কেজি সিন্স কেজি মই সেইন্ট মেৰিজ হাই ছেকেণ্ডেৰী স্কুল আমাৰ গুৱাহাটী ক্লাব সেইন্ট মেৰিজ কনভেণ্টৰ পৰাই মই কেজিৰ পৰা ক্লাছ টেনলৈ কৰা তাৰপিছত ইলেভেন টু টুৱেলভ মই অক্সফৰ্ড পাব্লিক স্কুল দিল্লী তাৰপিছত গ্ৰেজুৱেশ্যনো দিল্লী প্ৰায় বি এ তাৰপিছত দিল্লীত পঢ়া শুনা কৰি আকৌ অসমলৈ আকৌ একচুয়েলি মই মানে ইয়াতে মই মানে হাই ছেকেণ্ডেৰী মই দিল্লীত কৰিলোঁ দেন আফটাৰ দেট মই ইয়াতে জে বি ল কলেজত ল কৰি আছিলোঁ ফাইভ ইয়াৰ্ছ ল বাট দেন আনফৰ্চুনেটলি মই কেইটামান ছেমিষ্টাৰৰ পাছত মই মোৰ শ্বুটিঙৰ লগত মানে কোপ আপ কৰিব পৰা নাছিলোঁ গতিকে শ্বুটিঙৰ কাৰণে আই ছেক্ৰিফাইচ আৰু এণ্ড দেন ভাবিলোঁ পিছত মই লটো কৰিবই পাৰিম যদি মই গ্ৰেজুৱেশ্যনো কৰোঁ পিছত মই লাগিলে ল কৰিম মই থ্ৰী ইয়াৰ্ছ কৰি ল'ম সেইকাৰণে মই লটো বাদ দিলোঁ দেন আফটাৰ দেট কি কওঁ মই ডিষ্টেঞ্চত ডিগ্ৰীটো কৰিলোঁ গ্ৰেজুৱেশ্যনটো কৰিলোঁ সেইকাৰণে ডিষ্টেঞ্চত কৰিলে মানে অকণমান সময় পোৱা যায় সময় পোৱা যায় সময় পোৱা যায় সুবিধা হয় শ্বুটিঙো কৰিবলৈ মন যায় শ্বুটিং কৰিবলৈ এফালে টাইম মিলাব পাৰি দুফালে টাইম মিলাব পাৰি চাকৰি কৰিবলৈ মন নগ'লনে চাকৰি কৰিবলৈ মোৰ এতিয়া মই পাইছিলোঁ ইনফেক্ট মই কলকাতাত নেতাজী সুভাষ চন্দ্ৰ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টত পাইছিলোঁ এয়াৰ হোষ্টেছৰ এটা জব মই সকলোখিনি মানে এক্সামিনেশ্যন মই পাছ কৰিছিলোঁ ভালে কুশলে কিন্তু কি কওঁ আৰু সেইটো জবত মানে সোমাই গ'লে মই এতিয়া মানে একেবাৰে এৰি দিব লাগিব এই লাইনটো গতিকে যিমানখিনি পাৰোঁ কৰি লৈছোঁ আটাইতকৈ বেছি মানে এক্টিঙৰ প্ৰতি আছে ন সেইকাৰণে মনটো তাত বহাব নোৱাৰিলে মনটো বহাব নোৱাৰিলে নিজৰে দিগদাৰ হ'ব পিছত সেইবাবে শ্বুটিঙতো বিভিন্ন ধৰণৰ খানা খোৱা যায় বা আমি ফেচবুকত দেখিও থাকোঁ যিহেতু আছোঁ ফেন লিষ্টত বিভিন্ন ঠাই ঘূৰি ফুৰা যায় বিভিন্ন ঠাই খানাৰ সোৱাদ লৈ ফুৰা যায় ন তো এনেই কেনেকুৱা ধৰণৰ খানা খাই ভাল লাগে খানা মোৰ সঁচা কথা ক'ব গ'লে মই জাংক ফুড খোৱা হয় দেই মই নিজকে যিমান পাৰোঁ কণ্ট্ৰল কৰোঁ কিন্তু মোৰ খোৱা হয় আৰু চাইনিজ কুজিন মই খুব ভাল পাওঁ মানে আমাৰ ইয়াৰে গুৱাহাটীত আছে চাইনা টাউন বুলি এখন বহুত পুৰণা ৰেষ্টুৰেণ্ট ৰাজগড়ত আছে তাৰপিছত ৱানলি বুলি এখন আছে মানে এইকেইখন একদম পিয়'ৰ চাইনিজ আৰু গতিকে মোৰ এইকেইখন খুব ফেভৰেট হয় সৰুৰ পৰাই মই খুব গৈছিলোঁ আৰু শিলপুখুৰী ধাবা বুলি এখন আছে দা ধাবা বুলি খুবেই পুৰণা পেট্ৰল পাম্পৰ ওচৰত মই সেই তাতে ইণ্ডিয়ান খুব ভাল পাওঁ খুব পপুলাৰ হয় মানে ৰেষ্টুৰেণ্ট ওয়াইজ স্পেসিফিক মোৰ খুব চয়েস এটা আছে আৰু বাকি KFC টো আছে ধন্যবাদ তাৰ লগত আমি আৰু কিটামান কথা খুদিব বিচাৰিছো যে বেয়া অভ্যাস কি আছে বেয়া অভ্যাস কি বুলি কওঁ আৰু অলপ ধৈৰ্যটো কম মানে মোৰ পটককে খংটো উঠে মানে মই মানে মই যদি দেখোঁ যে মানুহজনে ভুল কৰি আছে মই শুধৰাব চেষ্টা কৰোঁ নো ডাউট কিন্তু তেওঁ যদি আকৌ একেটাকে ৰিপিট কৰে মানে পটককৈ খং উঠে সেইটো কাৰণে আৰু ফ্ৰাষ্ট্ৰেশ্যনটো অলপ বেছি মানে এই যদি নহৈছে আকৌ কৰিম নোৱাৰোঁ আৰু দেই এনেকুৱা ধৰণৰ মানে সেইটো বৰ বেছি মানে ইৰিটেশ্যনটো হৈ গৈছে আজিকালি নাজানো কিয় পটককৈ উঠি পটককৈ নাইকিয়া হৈছে নে কণ্টিনিউ থাকিয়ে যায় বহুত সময়লৈকে এটো মানে মানে খং দুই প্ৰকাৰ আছে কিছুমানৰ খংটো পটককৈ উঠে নাইকিয়া হৈ যায় কিন্তু কিছুমানৰ একদম দীঘলীয়া হৈ যায় খং এটো ডিপেন্ডস অন দা পার্সন অর সিচুয়েশন দেই যদি মোৰ লগত বেয়া কৰিছে তেতিয়া কিন্তু খংটো থাকি যায় মোৰ কিন্তু যদি সৰু সুৰা কিবা এটাত মোৰ বেয়া লাগিছে মই খঙনে ব্লক কৰি দিলোঁ হেৰি কৰিলোঁ তাৰপিছত মই ভাবোঁ যে যা মই বেছিয়ে অভাৰ ৰিয়েক্ট কৰিলোঁ তাৰপিছত মই লগালগ আনব্লক কৰি দিওঁ মই হেৰি কৰি দিওঁ গতিকে ডিপেণ্ড কৰে এইটো মই খংটো বেলেগ বেলেগ ধৰণৰ চবৰ কাৰণে
আৰু ভাল অভ্যাস ভাল অভ্যাস ভাল অভ্যাস মোক সকলোৱে খুব বিশ্বাসযোগ্য বুলি ভাবে মই মোৰ লগত সদায় চিক্ৰেটছবিলাক একদম চেফ থাকে চব ফ্ৰেণ্ডছে মোৰ লগত চিক্ৰেটছ শ্বেয়াৰ কৰে আৰু আজিলৈকে মই ইনফেক্ট মোৰ ইণ্ডাষ্ট্ৰীৰো বহুত ফ্ৰেণ্ডছ আছে তেওঁলোকেও মোৰ লগত বহুত কথা শ্বেয়াৰ কৰিছে বহুতে বহুত কথা কেতিয়াবা আন এজনে আন এজনৰ কথা কয় মই তথাপিতো চবৰ আগত মানে একদম মই যেন একো নাজানো সেনেকুৱা ধৰণকে থাকোঁ আৰু মানে বেয়া লাগে বেলেগৰ মাজত ৰিলেশ্যনছবিলাক বেয়া কৰিবলৈ গতিকে মোক বিশ্বাস কৰিব পাৰে আৰু মই এজন লয়েল ফ্ৰেণ্ড হৈ থাকিব পাৰোঁ সেইটো মোৰ ফ্ৰেণ্ডছ সকলেও জানে যোনে মোক বহুত বছৰৰ পৰা চিনি পায় মই সকলো কেতিয়াও কাৰো লগত মই মানে গাদ্দাৰী কৰা নাই আৰু ফ্ৰেণ্ডশ্বিপত গতিকে এটা ভাল হয় বহুত ভাল হয় বৰ্তমান ব্যস্ততা বৰ্তমান ব্যস্ততা মোৰ এতিয়া বেহাৰবাৰী আউটপষ্টেই চলি আছে আকৌ ষ্টাৰ্ট কৰিলোঁ মই একচুৱেলি কলকাতাত আছিলোঁ মোৰ কেইটামান মানে মডেলিঙৰো কাম কৰিলোঁ মইতো আগতে মানে কি কওঁ হোৰ্ডিং শ্বুটছৰ কাৰণে খুব কৰিছিলোঁ ইয়াতে মানিক চন্দন কিশোৰৰ মই ব্ৰেণ্ড এম্বেচাডৰ আছিলোঁ এবাৰ তেনেকেই মই কলকাতাতো বেলেগ কোম্পানী বিভিন্ন কোম্পানীৰ কাৰণে মই হেৰি কৰি আছিলোঁ আৰু বাকী মই অভিয়াছলি কলকাতাতো মই এক্টিঙৰ কাৰণে ৱৰ্কশ্বপ এটাও কৰিছোঁ ইনফেক্ট তাতেও খুব ভাল সকলোৱে গাইডেঞ্চ দিছে মই যিমানখিনি পাইছোঁ তাৰপিছত তাৰ পৰা অহাৰ পাছত আকৌ বেহাৰবাৰীত ষ্টাৰ্ট কৰিছোঁ এতিয়া আকৌ চিটুৱেশ্যন বেয়া হৈ আহিছে সেইটো কাৰণে অলপ ভয় লাগিছে মাজতে অলপ গেপ দিছোঁ চাওঁ কি হয় লাহে লাহে চলি আছে আৰু ভৱিষ্যত পৰিকল্পনা কি আছে ভৱিষ্যত পৰিকল্পনা মোৰ মই এক্টিঙতে ক'ব গ'লে সফল হ'ব বিচাৰোঁ মানে মোৰ এক্টিংটো মানে মোৰ খুবেই প্ৰিয় আৰু মই অকল এক্টিং বুলিয়েই নহয় এক্টিং হওক মডেলিং হওক সকলোতে মোৰ মানে খুব এটা ইণ্টাৰেষ্ট আছে আৰু মই সৎ পথেৰে কামটো কৰিব বিচাৰোঁ আৰু মই ভাবোঁ যে মোৰ যদি ভিতৰত টেলেণ্ট আছে মই নিশ্চয় এদিন নহয় এদিন মই মানে আহিব সময়টো সময় আহিব আহিব আৰু একদম লাষ্টত মই এটা কথা সুধিব বিচাৰিছোঁ যে সৰুতে সকলোৰে সপোন থাকে ন কি হ'ম কি নহ'ম কি সপোন আছিল সৰুতে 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 মোৰ দেউতা মোৰ হেৰি এতিয়া দিল্লীত কৰি আছে মোৰ এতিয়া দেউতা এনেই গুৱাহাটী হাইকোৰ্টৰ এডভোকেট ক্ৰিমিনেল লয়াৰ মোৰ সেই লয়াৰ হ'বলৈ সপোন আছিলে তাৰপিছত মা বাৰু প্ৰফেচাৰ কিন্তু মোৰ সেইটো লাইনত ইমান ইণ্টাৰেষ্ট নাই পঢ়া শুনা লাইনত আৰু মোৰ ককা মানে মোৰ দেউতাৰ দেউতা তেওঁ খুব ভাল পুলিচ অফিচাৰ আছিলে এই পুলিচ আৰু মানে এডভোকেচি লাইন এইবোৰত মোৰ খুব মানে জুডিচিয়াৰী লাইনত মোৰ খুব ইণ্টাৰেষ্ট আছিলে আছে এতিয়াও আছে কিন্তু তাৰপিছত এই লাইনটোত সোমাই যোৱাৰ পাছত মোৰ মানে আৰু অলপ বেলেগ ধৰণৰ মনত অভিনয়টো একদম সোমাই পৰিছে নিশ্চয় মই কথা পাতিলোঁ আৰু বিভিন্ন কথা জানিবলৈ চেষ্টা কৰিলোঁ আৰু বহু কথা আছে জানিবলৈ চেষ্টা কৰিম কাৰণ ইয়াৰ পিছত আহি আছে লাভ ষ্টৰী ৰং যিটোৰ কাৰণে ৰৈ থাকে ডেকাসকল বিশেষকৈ জানিবলৈ গতিকে বায়'গ্ৰাফী ৰাউণ্ড নিশ্চয় ভাল পালে আৰু এইটো ভিডিঅ'ৰ পৰা দুজনে বিদায় লৈছোঁ।